এটা গুৱাহাটী পৌৰ নিগমৰ যিখিনি কৰণীয় আছে পলিউচন কণ্ট্ৰল বৰ্ডৰ লগত জড়িত হৈ পেলাই ইতিমধ্যে আমি প্লাষ্টিক নিষিদ্ধকৰণ কৰাৰ কাৰণে বিক্ৰী কৰা যিটো আমাৰ দোকানসকল আছে ব্যৱসায়ীসকল আছে তেওঁলোকক আমি মানে এভিকশ্যন কৰিছোঁ আৰু গোটেইখিনি আমি ধৰা ফুকা আমি কৰিছোঁ কিছুমানৰ ক্ষেত্ৰত আমি ফাইন ইম্পোজ কৰিছোঁ আৰু এতিয়াও যদি তেওঁলোকে বিক্ৰী কৰে নিশ্চয়কৈ গুৱাহাটী পৌৰ নিগমৰ পৰা তেওঁলোকক লাইচেঞ্চ পৰ্যন্ত কেঞ্চেল কৰাৰ কাৰণে আমি চেষ্টা গ্ৰহণ কৰিম ব্যৱস্থা গ্ৰহণ কৰিম নহয় এতিয়া হৈছে সজাগতা প্ৰথম হ'ল সজাগতা 15 দিন আমাৰ সজাগতা আছে তাৰপিছত আমি যিসকল আমি নীতি নিয়ম আছে সেই নীতি নিয়মৰ মাজেৰে আমি গোটেইখিনি প্লাষ্টিক বৰ্জনৰ ক্ষেত্ৰত যিখিনি নীতি নিয়ম আমাক দিব এছ অ পি দিব সেইখিনি আমি কৰিম সেইখিনি পলিউচন কণ্ট্ৰল বৰ্ডে চাব আৰু প্ৰডাকশ্যন কৰা অকল গুৱাহাটীতে নাই বহু ক্ষেত্ৰতো আছে আৰু গুৱাহাটীৰ বাহিৰতো প্ৰডাকশ্যন হয় তো সেইকাৰণে যিখিনি গুৱাহাটীৰ ভিতৰত থাকিব তো সেইখিনি যে প্ৰডাকশ্যন যদি কৰি থাকে তাৰ কাৰণে গুৱাহাটী পৌৰ নিগমে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব একশ্যন ইতিমধ্যে আমাৰ আৰম্ভ হৈছে আৰু 15 দিনৰ পিছত আৰু ইয়াৰ গতিটো আৰু তীব্ৰ হ'ব বিকল্প আপুনিও আৰু ময়ো আগতে যেতিয়া বজাৰ কৰিব গৈছোঁ চেনী এপোৱা ল'লে কাগজত লৈ আনো কিবা আনিব গ'লে কাগজত আনো সেইদিনা কাগজৰ মোনা হওক কি কাপোৰৰ মোনা হওক কাগজৰ আমি ঠোঙাই হওক সেইখিনি আমি যেতিয়া দিব পাৰিম তো নিশ্চয়কৈ এইখিনি বিকল্প হ'ব আৰু মানুহ নিজে নিজে চেঞ্জ কৰিব লাগিব নিজৰ স্বভাৱটো যে আমি প্লাষ্টিক অবিহনে আমি চলিব পাৰোঁ আৰু প্লাষ্টিকৰ ভয়াৱহৰ ক্ষেত্ৰত আপোনালোকৰ পৰা আমি অনুৰোধ কৰিম যে প্লাষ্টিকৰ ভয়াৱহৰ প্ৰতি আপোনালোকেও যেন এক বাৰ্তা দিয়ে তাৰ চেষ্টা গ্ৰহণ কৰিব প্লাষ্টিক ব্যৱহাৰে যে বেয়া কৰি আছে সেইটো যেন সমাজক আমি দিব লাগিব আৰু প্লাষ্টিক ব্যৱহাৰ কৰা আমাৰ শিক্ষিত মানুহখিনি গোটেইখিনিয়ে জানে কিন্তু কিছু লোকে জানি শুনি হ'লেও কিছুমান ভুল কৰি থাকে সেইখিনি যেন নহয় তাৰ কাৰণে আমি সজাগতা আনিম এতিয়া গুৱাহাটী পৌৰ নিগমৰ যিখিনি কৰণীয় আছে পলিউচন কণ্ট্ৰল বৰ্ডৰ লগত জড়িত হৈ পেলাই ইতিমধ্যে আমি প্লাষ্টিক নিষিদ্ধকৰণ কৰাৰ কাৰণে বিক্ৰী কৰা যিটো আমাৰ দোকানসকল আছে ব্যৱসায়ীসকল আছে তেওঁলোকক আমি মানে এভিকশ্যন কৰিছোঁ আৰু গোটেইখিনি আমি ধৰা ফুকা আমি কৰিছোঁ কিছুমানৰ ক্ষেত্ৰত আমি ফাইন ইম্পোজ কৰিছোঁ আৰু এতিয়াও যদি তেওঁলোকে বিক্ৰী কৰে নিশ্চয়কৈ গুৱাহাটী পৌৰ নিগমৰ পৰা তেওঁলোকক লাইচেঞ্চ পৰ্যন্ত কেঞ্চেল কৰাৰ কাৰণে আমি চেষ্টা গ্ৰহণ কৰিম ব্যৱস্থা গ্ৰহণ কৰিম নহয় এতিয়া হৈছে সজাগতা প্ৰথম হ'ল সজাগতা 15 দিন আমাৰ সজাগতা আছে তাৰপিছত আমি যিসকল আমি নীতি নিয়ম আছে সেই নীতি নিয়মৰ মাজেৰে আমি গোটেইখিনি প্লাষ্টিক বৰ্জনৰ ক্ষেত্ৰত যিখিনি নীতি নিয়ম আমাক দিব এছ অ পি দিব সেইখিনি আমি কৰিম সেইখিনি পলিউচন কণ্ট্ৰল বৰ্ডে চাব আৰু প্ৰডাকশ্যন কৰা অকল গুৱাহাটীতে নাই বহু ক্ষেত্ৰতো আছে আৰু গুৱাহাটীৰ বাহিৰতো প্ৰডাকশ্যন হয় তো সেইকাৰণে যিখিনি গুৱাহাটীৰ ভিতৰত থাকিব তো সেইখিনি যে প্ৰডাকশ্যন যদি কৰি থাকে তাৰ কাৰণে গুৱাহাটী পৌৰ নিগমে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব একশ্যন ইতিমধ্যে আমাৰ আৰম্ভ হৈছে আৰু 15 দিনৰ পিছত আৰু ইয়াৰ গতিটো আৰু তীব্ৰ হ'ব বিকল্প আপুনিও আৰু ময়ো আগতে যেতিয়া বজাৰ কৰিব গৈছোঁ চেনী এপোৱা ল'লে কাগজত লৈ আনো কিবা আনিব গ'লে কাগজত আনো সেইদিনা কাগজৰ মোনা হওক কি কাপোৰৰ মোনা হওক কাগজৰ আমি ঠোঙাই হওক সেইখিনি আমি যেতিয়া দিব পাৰিম তো নিশ্চয়কৈ এইখিনি বিকল্প হ'ব আৰু মানুহ নিজে নিজে চেঞ্জ কৰিব লাগিব নিজৰ স্বভাৱটো যে আমি প্লাষ্টিক অবিহনে আমি চলিব পাৰোঁ আৰু প্লাষ্টিকৰ ভয়াৱহৰ ক্ষেত্ৰত আপোনালোকৰ পৰা আমি অনুৰোধ কৰিম যে প্লাষ্টিকৰ ভয়াৱহৰ প্ৰতি আপোনালোকেও যেন এক বাৰ্তা দিয়ে তাৰ কাৰণে চেষ্টা গ্ৰহণ কৰিব প্লাষ্টিক ব্যৱহাৰে যে বেয়া কৰি আছে সেইটো যেন সমাজক আমি দিব লাগিব আৰু প্লাষ্টিক ব্যৱহাৰ কৰা আমাৰ শিক্ষিত মানুহখিনি গোটেইখিনিয়ে জানে কিন্তু কিছু লোকে জানি শুনি হ'লেও কিছুমান ভুল কৰি থাকে সেইখিনি যেন নহয় তাৰ কাৰণে আমি সজাগতা আনিম।